নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 3 আগষ্ট অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটো এটা কৰি লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰো এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে চিৰাং জিলাৰ নাঙলভাঙা নদীত নাও দুৰ্ঘটনা মানিকপুৰ ঘাটৰ পৰা খৈৰাবাৰী পাৰ ঘাটলৈ গৈ থকাৰ সময়তে এই দুৰ্ঘটনাত পতিত হৈছে নাওখন জানিব পৰা মতে দুৰ্ঘটনাটোত কেইবাগৰাকী নাও যাত্ৰী আহত হৈছে দুৰ্ঘটনাটোৰ সময়ত নাওখনত আছিল 3খন কই মটৰ চাইকেলৰ লগতে 25 গৰাকী যাত্ৰী দুৰ্ঘটনাত নাওখন সম্পূৰ্ণৰূপে দুই টুকুৰা হোৱাৰ লগতে নাওখনত থকা 3খন মটৰ চাইকেলৰ ভিতৰত 2খন মটৰ চাইকেল উদ্ধাৰ কৰিবলৈ সক্ষম হয় বৰ্তমানলৈকে এখন মটৰ চাইকেল উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই বুলিও জানিব পৰা গৈছে এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো দৰ্শকসকল বঙাইগাঁও ৰেল ষ্টেচনত ভয়ংকৰ ঘটনা কৰ্মৰত শ্ৰমিকৰ গাত সৰি পৰিল নিৰ্মীয়মান প্লেটফৰ্মৰ চালি ঘটনাত 7জন শ্ৰমিক গুৰুত্বভাৱে আহত হৈছে 5জনক বঙাইগাঁও অসামৰিক চিকিৎসালয়ত লগে লগে ভৰ্তি কৰা হৈছে আনহাতে 2জনক উন্নত চিকিৎসাৰ ব্যক্তিগত চিকিৎসালয়লৈ ভৰ্তি কৰা হৈছে আহত হৈছে যতীন বৰ্মন গোপাল বৰ্মন দৰ্শকসকল এই ঘটনা সংঘটিত হৈছে বঙাইগাঁও ৰেল ষ্টেচনত এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ঝাৰখণ্ডৰ বিধায়ক কুমাৰ জয়মঙ্গলে অভিযোগ ভিত্তিহীন আখ্যা দিছে পীযুষ হাজৰিকাৰ অভিযোগ প্ৰমাণ কৰিবলৈ প্ৰত্যাহ্বান দৰ্শকসকল ঝাৰখণ্ডৰ 3 কংগ্ৰেছ বিধায়ক 47 লাখ টকাৰ সৈতে গ্ৰেপ্তাৰ হোৱাৰ পিছত দেশজুৰি আলোড়নৰ সৃষ্টি হৈছে এই ঘটনাৰ সৈতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নামো সাঙুৰ খাই পৰিছে ঝাৰখণ্ডৰ কংগ্ৰেছৰ এজন বিধায়ক কুমাৰ জয়মঙ্গলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ পিছত সৃষ্টি হৈছে চাঞ্চল্য অৱশ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধন সৰবৰাহৰ এই ঘটনাৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক থকাৰ কথা সুজুৰে সংগন কৰিছে বৰঞ্চ বহু কংগ্ৰেছীৰ তেওঁ ভাল সম্পৰ্ক আছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় কংগ্ৰেছৰ বিধায়ক আমি লগ পাই থাকো বিধায়কে নহয় কংগ্ৰেছৰ ডাঙৰ ডাঙৰ নেতাসকলেও গুৱাহাটীলৈ আহিলে মোক সাক্ষাৎ কৰে মই দিল্লীলৈ গ'লেও সাক্ষাৎ কৰে মোৰ পুৰণি দল আছিল আমি লগ পাই থাকো যিজন ব্যক্তিয়ে মোৰ বিৰুদ্ধে FIR দাখিল কৰিছে তেওঁক মই 20 বছৰৰ পৰা জানো কোনো ৰাজনৈতিক কথা নহয় কিন্তু এজন ব্যক্তিয়ে যেতিয়া এটা দলত 20ৰ পৰা 22 বছৰ থাকে তেতিয়া সম্পৰ্কটো থাকিবই ইয়াকে লৈ যদি কোনোৱে এজাহাৰ দাখিল কৰে নাজানো কংগ্ৰেছৰ কি হৈছে দৰ্শকসকল ইপিনে আজি মন্ত্ৰী পীযুষ হাজৰিকাৰ জয় মংগলৰ অভিযোগ অভিত্তিহীন আখ্যা দি মুখ্যমন্ত্ৰী কংগ্ৰেছৰ বিধায়কজনে 26 জুলাইত গুৱাহাটীত সাক্ষাৎ কৰাৰ ফটো টুইটাৰত শ্বেয়াৰ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশীৰ সৈতে ফটোখন শ্বেয়াৰ কৰি পীযুষ হাজৰিকাই কয় ট্ৰেড ইউনিয়নৰ কামত সহায় বিচাৰি মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিছিল ঝাৰখণ্ডৰ কংগ্ৰেছ বিধায়ক জয়মঙ্গলে আনকি নিজৰ অভিযোগ প্ৰমাণ কৰিবলৈ বিধায়ক বিজয়মঙ্গলো প্ৰত্যাহ্বান জনায় মন্ত্ৰী পীযুষ হাজৰিকাই এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল লোন বনৰ পিছত টেবুল টেনিছৰ পৰা আহিল এটা সু খবৰ ভাৰতীয় পুৰুষ দলে ফাইনেলত ছিংগাপুৰত 3-1 ব্যৱধানত পৰাস্ত কৰি সোণৰ পদক জয়লাভ কৰে ভাৰতীয় পুৰুষ দলটোত আছিল অভিজ্ঞ শৰৎ কমল
যে হাটিয়ান আৰু হৰপিট দেখাই ইয়াৰ ওপৰিও ভাৰত তুলনাৰ পৰাও আছে এটা ভাল খবৰ ভাৰতৰ বিকাশ ঠাকুৰে লাভ কৰা ৰূপক পদক কমনৱেলথ গেমছত ভাৰতে এতিয়ালৈকে 5টা সোণ 4টা ৰূপ আৰু 3টা ব্ৰঞ্জৰ পদকৰ মুঠ 12টা পদক লাভ কৰিছে ইয়াৰ পূৰ্বে লন বলত ভাৰতে ফাইনেল মেচত দক্ষিণ আফ্ৰিকাত 17ৰ পৰা 10 ব্যৱধানত পৰাস্ত কৰি সোণৰ পদক লাভ কৰিছিল এয়া ভাৰতৰ পঞ্চমটো সোণৰ পদ এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল কৰ্ণাটক কৰ্ণাটকৰ উত্তৰ কান্নাড়া আৰু দক্ষিণ কান্নাড়া জিলাত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন আৰু বগ্নিসহ মুঠ 6জন লোক নিহত হৈছে আৰক্ষীয়ে তথ্য প্ৰদান কৰিছে আৰক্ষীয়ে জনোৱা অনুসৰি দুয়োগৰাকী বগ্নিৰ মৃতদেহ ইজনে সিজনৰ হাতত ধৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে জানিব পৰা মতে উত্তৰ কান্নাড়া জিলাৰ বটকল অঞ্চলৰ ভুট্টালি গাঁৱত এটা পাহাৰৰ এটা অংশ খহি পৰাত এটা পৰিয়ালৰ 4জন সদস্যৰ মৃত্যু হৈছে এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ শেষৰ খবৰটো দৰ্শকসকল সকলোৰ বাবে জানিবলগীয়া খবৰ অহা 28 আগষ্টত এছিয়া কাপত ভাৰত আৰু পাকিস্তানৰ ক্ৰিকেট দল মুখামুখি হ'ব খেলখন ডুবাইত খেলা হ'ব এছিয়া কাপৰ সময়সূচী যোৱাকালি ঘোষণা কৰিছে প্ৰতিযোগিতাখন 27 আগষ্টত শ্ৰীলংকা আৰু আফগানিস্তানৰ মাজত খেলৰ সৈতে আৰম্ভ কৰা হ'ব ৰোহিত শৰ্মা এণ্ড কোম্পানীয়ে এছিয়া কাপত বাবৰ আজান নেতৃত্বাধীন দলৰ হাতত টি-20 বিশ্বকাপত 10 উইকেটৰ পৰাজয়ৰ ক্ষমতা অৰ্জন কৰা এক সোণালী সুযোগ লাভ কৰিব ইয়াৰ আগতে শ্ৰীলংকাই এই প্ৰতিযোগিতাখন আয়োজন কৰাৰ কথা আছিল কিন্তু ৰাজনৈতিক অস্থিৰতাৰ বাবে এতিয়া এছিয়া কাপ অনুষ্ঠিত হ'ব এইখন খেল দৰ্শকসকল প্ৰতিযোগিতাখনত মুঠ 6টা দলে অংশগ্ৰহণ কৰিব আৰু প্ৰতিযোগিতাখনৰ ফাইনেলখন 11 ছেপ্টেম্বৰৰ ডুবাইত অনুষ্ঠিত হ'ব সকলো এছিয়াৰ দলে তেওঁলোকৰ শক্তিশালী দলসমূহক এই প্ৰতিযোগিতাখনলৈ প্ৰেৰণ কৰিব কিয়নো ইয়াৰ পিছত টি-20 বিশ্বকাপ অনুষ্ঠিত কৰা হ'ব দৰ্শকসকল ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বৰ্ডৰ বিচিচিআইৰ সচিব জয় শাহে টুইটাৰ যোগে 27 আগষ্টৰ পৰা 11 ছেপ্টেম্বৰলৈ ডুবাইত অনুষ্ঠিত হ'বলগীয়া সংযুক্ত আৰব আমিৰাত প্ৰতিযোগিতাৰ সময়সূচী ঘোষণা কৰিছে লগতে তেওঁ টুইট কৰি কয় অপেক্ষাৰ সময় শেষ হৈছে 27 আগষ্টৰ পৰা এছিয়ান ক্ৰিকেটত আধিপত্যৰ সংঘৰ্ষ ফাইনেলখনত 11 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব এছিয়া কাপৰ 15তম ছিজন টি-20